ইন্টারন্যাশনাল এ গায়ন বায়নের আগত মোক ইনসাল্ট কৰি দিলা যে নিজৰ বুলি কিয় নখৰিম তুই যদি দুঃশাসন হ আমি কিয় দ্ৰুপদী কৰিম এ ৰমানা তেনেকে কৰিলা যে কেলে মই ভীম নহয় নেকি ভীমৰ ফিলিংত আছো আই ভীম দ্ৰুপদী আ কৃষ্ণৰ এই প্ৰৱেশ মই নেৰাখিম কিন্তু কৃষ্ণ এক জেগাত থাকিব দৰ্শকৰ মাজেদি কেৱল গৈ থাকিব তেওঁলোকক যাবলৈ দিয়ক যাওক এ সেইবোৰ নকৈ বচা বিপদত পৰিম মই এতিয়া গালে মই যাব নোৱাৰিম এতিয়া আপোনালোক অলপ ৰ'বচোন
আপোনালোকে বেয়া নাপাব, মই আগতেই ভাওনাৰ দায়িত্ব বৰুৱাক দিয়া আছে, গতিকে আপোনালোক এতিয়া যাব পাৰে। হয় নেকি? তেওঁলোকে মানে মোৰ আপোনাৰ কথা শুনি অষ্ট্ৰেলিয়াৰ প্ৰগ্ৰেম কেনচেল কৰি আহিছে। কেতিয়া যাব আপোনালোক অষ্ট্ৰেলিয়ালৈ? কেতিয়া মানে? আ শুনটি, কেতিয়া যাম কৈ দে, ডেটটো কৈ দে। তাকেইতো, কেতিয়া বুলি ক'ম? বাকলি মিছা। আপোনালোক তাৰ মানে বাহিৰত ভাওনা কৰিবলৈ যোৱাটো মিছা? হয় দিয়ক, মিছাই। কুন্তিয়ে ক'বলৈ কোৱা কাৰণেহে কৈছিলো। আমি আহিছো দিয়ক। হয় খুন্তি, হয় যাওঁ দে। এই কথাটো বিশেষ ভাল নহ'ল নেকি? বৰ লাজ পালো দে, আৰু তই মাতিলে নাহো আৰু, বুজিছ? আহিলো দে, গাঁৱলৈ আহিলে লগ পাম দে। দে বুজিছ, তই বেয়াকৈ লাজত পেলালি। মানে গাঁৱৰ মানুহে এতিয়া মোক ফচাই থৈ গুচি গ'ল। চব বইনা দিছিলো 500 টকা এটা, দি দিলে কেছটো শেষ হৈ গ'ল। হ'ব দিয়ক, মাংস খালো বুলি। আপুনি এইবিলাক কি পিন্ধি আহিছে? যাওঁ যাওঁ, পটককৈ লগাই সোনকালে আহক। এইবোৰ আৱৰ্জনাহে ঘৰৰ ভিতৰত দম হৈ আছে, আৱৰ্জনাবোৰ এইচব। ৰাতিপুৱাই ৰাতিপুৱাই ভাষা শুনা। কি কৰি দিনো মই? তেনেকে গিৰিয়েকক আৱৰ্জনা বুলি ক'ব পায়? কেতিয়ানো আপোনাক মই আৱৰ্জনা বুলি ক'লো? মই এইবোৰৰ কথাহে কৈ আছো। এইটোকো ইয়াত সোমোৱাই থৈছে। দিয়াচোন, দিয়া দিয়া দিয়া। কেলে? এইটো চকা মকা নাটকত আগতে পিন্ধা। এতিয়ানো সেইটোৱে কি কৰিবগে? ৰবা, বহুত স্মৃতি জড়িত হৈ আছে এইটো। কিবা আছে? তাৰমানে তুমি ভূটানৰ গৰম আৰু ইণ্ডিয়াৰ গৰম এডজাষ্ট কৰিবলৈ কোটটো পিন্ধি আছা ন? নহ'লেনে কিয় পিন্ধিছো? তাতে থাকি ল'ব লাগিছিলে। মাটি এটুকুৰা চাই আহিছো, ইয়াত দোকানখন যদি মই কাৰোবাক দি দিব পাৰিছো, দোকানলৈ যামগে চাগে। আৰু মোহন, তোমাৰ কাষতে মোলৈ মাটি অকণ চাবাচোন। মাটি? ছোৱালী এজনী চাওঁ মানে? ছোৱালীজনী ফিক্স কৰি দিছো, আপুনি বিয়া ফিক্স কৰি দিয়ে, ভূটানত ফিক্স হৈ যাব। অ মোহন, বেলেগ বুদ্ধি দিলা হে, ধুনীয়া বুদ্ধি দিছো। সঁচা সঁচা? ঐ মোহন, এই দোকানী নোসোধাকে কিয় পালিলা? বাকী লিখি দিব। কাৰ নামত? ভূটানৰ ছোৱালীজনীৰ নামত। ঐ মোহন, ছোৱালী চোৱাই নাই, বিয়া পতাই নাই, কইনাৰ নামত বাকী আৰম্ভ হলে। ঐ ঐ পণ্ডিত, ঐ পণ্ডিতজী, এইটো লিখি থবাচোন, মই পইচাটো দি দিম। কিবা বনহস্তু কৰিবলৈ যায় সব মানে। আরে কোন মুকু দাদা, শুনকচোন। এ মুকু দাদা, শুনকচোন, কোন এইটো? এই ইটা মারি মূর ফালিব নালাগে যদি ক, কোন? তোর বড় বেলেগ মিউজিক দেখালি, কেনেকে করলি? চা পয়সা জেকেট তো পা কঁকালত পিনিব লাগিছে, এইরকম চাপৰিব লাগিছে, এইটো উঠাই দিছে, আচ্ছা হাত দুটা এইরকম লব লাগিছে, তারপরে গৈ থাকক। আৰু সৰু ছোৱালী নিচিনা লাগিছে, চা। এ মজা। এইটো কি পিন্ধিছে?
মেজিক ঘড়ি চা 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 তই জেকেটটো পিন্ধিহে চাপৰ হৈছ ইয়াত চুইচ আছে যদি চুই দিয় তই এই চাপৰ হৈ যাবি এই ওখ হৈ যাবি এই ডেকা এই বুঢ়া লেটেষ্টটো কি জান এই চুইচটো টিপি দিলে তই নাইকিয়া হৈ যাবি মিষ্টাৰ ইণ্ডিয়া মিষ্টাৰ ইণ্ডিয়া মোমাই দ খুজ হোৱা খুজ হোৱা একে মালে তো বাইলু তই ডেইলি গাড়ীত তেল ভৰোৱা না ডেইলি নভৰাও আৰু ডেইলি নভৰালি গাড়ী কেনেকে চলাই মই তেলে নভৰাওঁ বুলি কোৱা নাই নহয় ডেইলি নভৰাওঁ বুলি কৈছো মই কিন্তু ডেইলি 70-80 টকাৰ তেল ভৰাওঁ সি কটা আপোনাৰ এখন ঠেলা নে গাড়ী হা এই চাইছোঁ গাড়ীত কোনোবা 70-80 টকা তেল ভৰাই লাজ নালাগে আপোনাৰ আচ্ছা তইনো কিমান ভৰোৱানো এই আমাৰ তেলৰ কাটা পৰিবলৈকে নিদো দৰমহা হোৱাৰ লগে লগে পুৰা ফুল টেংকি কৈ থৈ দিওঁ তোমাৰ নাই টেংকি মা ৰিফি দিং লিবিলে কি ক'লে কিয় খবৰ কথা ক'লে আপুনি মোৰ কথা একো অক্ষয় কোৱা নাই মই এডাল পাইপ কিনিম বুলি কৈছো কিয় মানে মই কেতিয়াবা প্ৰব্লেমত পৰিলে তোৰ গাড়ীৰ টেংকিৰ পৰা অলপ ওলাব পাৰিম তেলটো মই আকৌ গাড়ীৰ টেংকি ওলোটাই মোৰ টেংকিলে বাকী লোৱা মানুহ যিকণ আছে সেইকণো মোলৈ গুচি আহিব আচ্ছা বেখিনি পইচা যে মাৰে মানে টেংকি ফুল খালাম লাগিবে তাত মিছালিবে এইটো টিপিলে কি হৈছে এইটো টিপিলে কি হৈছে এইটো টিপিলে নাইকিয়া হৈ যাবি আৰু এইটো টিপিলে আহি যাবি ভাবিয়ে মজা লাগিছে এইবিলাক ৰিস্ক ল'ব নোৱাৰো সি মিষ্টাৰ ইণ্ডিয়া বুলি কৈছো টিপি দিলে নাইকিয়া হৈ যায় তুমিও নাই দেখা বুলি কবা হয়তোক চোৱা এতিয়াতো সহজে নিটিপিছো মইনা কলি যে মোক খাবলে নিদি আজি পাকঘৰ সোমাই লণ্ড বন্ধ কৰি কেকেদা আপুনি সেই জঠালোক তেনেকুৱা কৰি পাকঘৰ সোমাই লণ্ড বন্ধ কৰি আছে মই এই হাতখন টানিছে চোৱা কোনে কোনে এ মোহন এই নপকাবি দুখ পাইছো নাই দেখো এইকণতে আছে এইকণতে আছে নাই দেখা দেখোন মোকো কথা মাৰি দিছে দেখিছেনে হল অ শুন ক'ত আছ ওলাই আছোন অ শুন তোৰ বয়স হোৱা নাই চুইচটো চুই দে অ শুন ক'ত আছ তই ঘূৰি আছোন উভতি আছোন হল মই এই হাতখন টানিছে চোৱা কোনে কোনে চোৱা চোৱা হাতখন কেনেকে পকাইছে চোৱা এই নপকাবি দুখ পাইছো এয়া চাওক শুনাই অ অ অ কৃষ্ণ মোকো কথা মাৰি দিছে কৈছো নে এই এই দিলে এইকণতে আছে এইকণতে আছে নাই দেখা দেখোন মোকো কথা মাৰি দিছে দেখিছেনে ওলাই আছোন তই ক'ত আছ বাৰু ভালে ভালে ওলাই নহ'লে চৰ দিম কিনো মোহ হে আপুনি ক'ৰ পৰা চৰ মাৰিবলৈ আহিছে ওচৰতে আছো মাক চৰটা মাক সি চাগে আপোনাক বেঙেনা দি দোকান পালেগে অ আছে এইকণতে আছে মোৰ হাতখন পকাই দিছে নহয় ক'তা নাই অ মা আকৌ চৰটা মই এইপিনে মাক ঐ মাক ক'ত আছ ক'ত আছ ক'ত আছ অ বাবা অ বাবা ওলাই আছোন পাইছো এতিয়া তই চৰ মাৰিব নোৱাৰিছ পাইছ চৰটাও যে গাত লগাব নোৱাৰিছ খাই বেলু
আই বেলু মুমাই দ খুতুয়া ছোৱালী বোৱাৰীৰ কথা ওলোৱা নাই, তাৰ মুখত আহি গল। ঐ আই ভাইচা বাবা কাছৰ খামানি মই ৰখাই বন গাছিব জাম ৰগন মিছা জ্বলাই নাথাকে জানো, এবাৰ দুদিনমান তাক জ্বলাওচোন আমি। কথা এটা কওঁ, তই বেলেগ ভাবি নলবি, এই মাহৰ দৰমহাটো সোমালে 5 টকাও নিদো মই কিকেদা। আপুনি বিশ্বাস কিয় নকৰিবা, মই আপোনাক গালি পৰাই নাই। মই কৈছো যে মই আপোনাক গালি পৰা নাই, আমি পাতি চালনা কথাটোহে পাতি আছো। ফটো আমি নকবি কিন্তু